मरमर छात्र छात्री तुम लोग प्रीति निशा चेनेल स्वागत आज मैं तुम लोग लनीसो अष्टम श्रेणी प्रगति सोनाली बट एक पाठी क्वेश्चन एन्सार समूह ख भाषार अध्ययन छात्र छात्री मैं एकर पर प्रथम भिडिओ दिल मैं आठ नम्बर ये भिडिओ आरम्भ कर डेसक्रिप्शन एक नम्बर भिडिओर लिंक तो दीम तुम लोग चाहबा अर्थर पार्थक्य देखा वाक्य रचना कर उत्तर नारी बर्तमान समय नारी सकले पुरुष समानी समानी आगुआई जाबले सक्षम होइसे नारी नारीर भितरत थका नारी भुरी तार कथा शुनी हाहित पेटर नारी भुरी उलाय अहार उपरकम होइसे आसल पकित विपदर बंधुहे आसल बंधु आसल चादर आग अंश शिपिनिये चादर आसल सपन रचिब पारे लक्ष्य लाख बर्तमान भारत लक्ष लक्ष लोक निबनुआ समस्यार शिकार होइसे लक्ष्य उद्देश्य मानुहे जीवन लक्ष्य स्थिर करी आगुआई जाब लागे आसार स्वभाव चरित आचरण शिशुसकलक सरुरे पड़ा भाल आचार व्यवहार शिक्षा व्यवहार शिक्षा दिब लागे आचार धरी पेलाय बलेरे जुकार बा कुबा कपूरखन नईत आचारी आनगई तात हे ठाईत मानुहबुर तात लेतेरा जाबर जुथर पेलाय अस्वास्थ्यकर परिवेश सृष्टि करिसे तात कपूर बबर कारणे तात हाल लगुआ दीघल खुट बिलाक तात हालत बुआ पातर कपूर जगत विख्यात फाकी चलना प्रतारणा प्रवंचना आमि केतियाओ आनक फाकी दिब नालागे फाकी पद्यर एक चरण लराजने कविता फाकी बर सुंदरकै आबृति करिसे न नम्बर तलर विपरीत अर्थ बुझा शब्दबूर पाठटोर परा बाछि उलियाय लिखा उत्तर एटा चोवा शब्द विपरीत विपरीत अर्थ कठिन सहजलभ्य नवीन प्राचीन परनिर्भरशील आत्मनिर्भरशील दुर्लभ सुलभ खरगति धीरगति पूर्णिमा अमानिशा अनधिकार अधिकार निंदा प्रशंसा अनावश्यक आवश्यक जागत सुप्त ध्वंस सृष्टि असम्भव सम्भव दस नम्बर एटा शब्दत प्रकাশ কৰা যি আনৰ ওপৰত নিৰ্ভৰ কৰে পৰনিৰ্ভৰশীল খ যি নিজৰ ওপৰত নিৰ্ভৰ কৰি চলে স্ব নিৰ্ভৰশীল গ যন্ত্ৰপাতিৰ সহায় অবিহনে গঢ়ি উঠা শিল্প কুটিৰ শিল্প ঘ যি আনক হিংসা নকৰে অহিংসক ঙ যি নিজৰ স্বাৰ্থৰ কথা চিন্তা কৰে স্বাৰ্থপৰ প্ৰথম ছ যিজনে নিজৰ ওপৰত বিশ্বাস ৰাখে উত্তৰ আত্মবিশ্বাসী এঘাৰ নম্বৰ সন্ধি ভাঙা আৰু গঠন কৰা স্বযোগ অধীন স্বাধীন উদযোগ নতি উন্নতি উদযোগ মন্ত্ৰ উন্মন্ত্ৰ সংযোগকৃত সংস্কৃত জীৱযোগ অন্ত জীৱন্ত স্বযোগ অৱলম্বন স্বাৱলম্বন উদযোগ ঘাটন উদঘাটন উদযোগ চাৰণ উচ্চাৰণ খ নম্বৰ এতিয়া চোৱা পৰাধীন পৰযোগ অধীন উন্নয়ন উদযোগ নয়ন সংগীত সংযোগ গীত মহাত্মা মহাযোগ আত্মা যথেষ্ট যথাযোগ ইষ্ট অতীত অতিযোগ ইত যথোচিত যথাযোগ উচিত বিদ্যুৎসাহী বিদ্যাসাহী বিদ্যুৎসাহী মানে বিদ্যাযোগ উৎসাহী নম্বৰ
তলৰ শব্দবিলাক বহুবচনলৈ পৰিৱৰ্তন কৰা। শিক্ষক শিক্ষকসকল, ছাত্ৰ ছাত্ৰসকল, মানুহ মানুহবোৰ, গৰু গৰুবোৰ, গ্ৰন্থ গ্ৰন্থসমূহ, গুৰু গুৰুসকল। তেৰ নম্বৰ প্ৰশ্ন, তলত দিয়া যুক্তাক্ষৰ কেইটাৰে অৰ্থ প্ৰকাশক শব্দ লিখা। উত্তৰ ছয়াচ্ছ বিচ্ছন্ন বিচ্ছেদ প্ৰথম স্বৰ দ্বিতীয় স্বৰ যুক্তাক্ষ হৈছে। সত্যাস্ত বস্তু ব সত্যাস্ত বস্তু। নৈথয়ান্থ কণ্ঠ কুণ্ঠিত। নৈথয়ান্থ গ্ৰন্থগাৰ গ্ৰন্থি। গৈৰগ্ৰহ অগ্ৰ গ্ৰন্থ। দৈৰাব্দ উদ্ধাৰ উ দৈৰাব্দ ৰ উদ্ধাৰ। নৈত্যান্ত ক নৈত্যান্ত কণ্টক। নৈশ্যাংশ বেঞ্চি সঞ্চিত। প্ৰশ্ন চৈধ্য, বাক্য ৰচনা কৰা। দূৰ দূৰণি, দূৰ দূৰণিৰ পৰা মানুহ আহি এই বজাৰত বস্তু বেচা কিনা কৰে। বিধে বিধে অসমীয়া মানুহে ভোগালী বিহুত বিধে বিধে পিঠা পনা তৈয়াৰ কৰে। শিপিনী, অসমীয়া শিপিনীয়ে কাপোৰত সপোন ৰচিব পাৰে। লোকে লোকাৰণ্য, দেৱীমাৰ দৰ্শন পাবলৈ ঠাইখিনি লোকে লোকাৰণ্য হৈ পৰিছে। সা সুবিধা, গ্ৰাম্য অঞ্চলৰ লোকসকল আজিও সকলো ধৰণৰ সা সুবিধাৰ পৰা বঞ্চিত হৈ আছে। চুকে কোণে বস্তুটো ভালকৈ বিচাৰচোন, চুকে কোণে ক'ৰবাত থাকিবও পাৰে। আত্মবিশ্বাস, প্ৰকৃত শিক্ষাই মানুহৰ মনত আত্মবিশ্বাস জগাই তোলে। দলডোপ হেন্দুলডোপ, দলডোপ হেন্দুলডোপ, বিয়াঘৰৰ মানুহে গোটেইখন দলডোপ হেন্দুলডোপ লগাইছে। পোন্ধৰ নম্বৰ, লিংগ নিৰ্ণয় কৰা। নাৰী স্ত্ৰীলিংগ, বুঢ়ী স্ত্ৰীলিংগ, দাদা পুলিংগ, যুৱক পুলিংগ, ছোৱালী স্ত্ৰীলিংগ, দেউতা পুলিংগ, পুৰুষ পুলিংগ, ডেকা পুলিংগ, আমৈ স্ত্ৰীলিংগ। ষোল্ল নম্বৰ, তলৰ উপসৰ্গকেইটা লগ লগাই একোটাকৈ শব্দ গঠন কৰা। প্ৰগতি পৰা পৰামৰ্শ, অপ অপমান, উপ উপদেশ, অতি অতিমাত্ৰা, প্ৰতি প্ৰতিদিন। ছাত্ৰ ছাত্ৰীসকল, আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। মোৰ প্ৰথম ইয়াৰ প্ৰগতি সোণালী বাটৰ প্ৰশ্নোত্তৰৰ প্ৰথমটো ভাগ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংকটো দি দিম, তোমালোকে চাই ল'বা।